ছাগলী পালন স্বাৱলম্বিতা অৰ্জন কৰা এক অন্যতম পথ। যদি আপুনি কম খৰচতে অধিক লাভ কৰিম বুলি ভাবিছে তেনে ছাগলী পালন হৈছে এক সহজ কৰ্ম। কষ্ট আৰু যত্ন সকলো কামতে থাকে। যদি ছাগলী পালনৰ ক্ষেত্ৰত কিছু কষ্ট আৰু অলপ যত্ন লোৱা যায় তেনে ছাগলীৰ পৰা আমি অধিক লাভৱান হ'ব পাৰোঁ। তেন্তে আহক আজি ছাগলী পালনৰ বিষয়ে আপোনালোকৰ আগত কিছু কথা আলোচনা কৰোঁ। নমস্কাৰ কিয়ক বন্ধুসকল, মই মুনিন্দয়ে আপোনালোকক স্বাৱলম্বী অসম চেনেলটিলৈ স্বাগতম জনাইছোঁ। এখন কেনেকৈ উন্নতমানৰ ছাগলী ফাৰ্ম কৰিব পাৰি আৰু কি জাতৰ ছাগলী পুহিলে আমি অধিক লাভৱান হ'ব পাৰোঁ, প্ৰথমে আমি আৰম্ভ কৰোঁ ছাগলী থকা ঘৰটোৰ পৰা। ছাগলীয়ে সদায় মুকলি বতাহ আৰু শুকান শোৱা ঠাই বৰ ভাল পায়, সেইবাবে ছাগলীৰ ঘৰটো চাংঘৰ বনালে বৰ ভাল। মাটিৰ পৰা 3.5-3 ফুট ওখ কৰি চাংঘৰটো বনাওক। 6 ফুট বহল আৰু 8 ফুট দীঘল এটা চাংঘৰত আপুনি 6জনীমান ছাগলী ৰাখিব পাৰিব। ভিডিঅ'টোত দেখা পোৱাৰ দৰে চাংঘৰৰ মজিয়াখন বাঁহেৰে বৈ দিয়ক। মনত ৰাখিব বাঁহবোৰৰ মাজত ফাঁক থাকে যাতে ছাগলীৰ মলমূত্ৰবোৰ তলৰ মাটিত পৰি যায়। আৰু এটা কথা, ছাগলীৰ বাবে চাংঘৰ বনালে আমাৰ বাবে লাভজনকো হয়, কাৰণ ছাগলীবোৰ মলমূত্ৰৰ সংস্পৰ্শলৈ নাহে আৰু বিভিন্ন বেমাৰ হোৱাৰ পৰা ছাগলীবোৰ মুক্ত হৈ থাকে। এতিয়া আহিছোঁ আপুনি কি জাতৰ ছাগলী পুহিব। অসমৰ জলবায়ুত খাপ খোৱাকৈ অসমৰ থলুৱা জাতৰ ছাগলী পুহিলে বৰ ভাল, কিন্তু আজিকালি বিভিন্নজনে অসমৰ বাহিৰৰ ছাগলী জাতবোৰ পুহিও স্বাৱলম্বিতা অৰ্জন কৰিছে। সেই ছাগলীৰ জাতসমূহৰ ভিতৰত আছে বিটেল, চিৰহি, বাৰবৰী, যমুনাপাৰী আদি। এই জাতৰ ছাগলীবোৰ অসমৰ থলুৱা জাতৰ ছাগলীতকৈ বহুগুণে ডাঙৰ আৰু ইয়াৰ গাখীৰৰ উৎপাদনো বেছি। এতিয়া ছাগলীবোৰক আপুনি কি খুৱাব? আমি জানোৱেই ছাগলীয়ে প্ৰায় সকলো ধৰণৰ গছ পাতেই খায়, তথাপিও আহল, পাকৰি, নিম, খৰোৱাল আদি গছৰ পাত ছাগলীৰ অতি প্ৰিয়। তথাপিও আপোনালোকে বিভিন্ন জাতৰ ঘাঁহ খেতি যেনে নেফিয়াৰ, চেটেৰিয়া, দিননাথ আদিৰ খেতি কৰি ল'ব পাৰে যদিহে আপুনি ছাগলী পালন অধিক বহল আৰু উন্নত জাতৰ ছাগলী পাম খুলিম বুলি ভাবিছে। লগতে ছাগলীবোৰক আপোনালোকে দানা প্ৰস্তুত কৰিও খুৱাব পাৰে। আপোনালোকে দানা কি কি উপাদানেৰে প্ৰস্তুত কৰিব লাগে স্ক্ৰীনত দেখা পাব। এখন ছাগলী ফাৰ্মৰ পৰা আশানুৰূপ ফল পাবলৈ ফাৰ্মখনৰ মতা ছাগলীটোৰ বাছনি কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিয়াটো দৰকাৰ, কাৰণ সেই মতা ছাগলীটোৰ প্ৰজননৰ পৰাই আপোনাৰ ফাৰ্মখন বহল হৈ উঠিব। এটা মতা ছাগলী বাছনি কৰাৰ ক্ষেত্ৰত ছাগলীটোৰ গাৰ গঠন উন্নত, উচ্চ ক্ষমতাসম্পন্ন, আটিল স্বাস্থ্য, স্বাস্থ্যৱান লগতে নিৰোগী হোৱাটো দৰকাৰ। আনহাতে আপোনাৰ ফাৰ্মৰ বাবে বাছনি কৰা মাইকী ছাগলীৰ ক্ষেত্ৰতো মাইকী ছাগলীসমূহ কম বয়সতে প্ৰজননৰ ক্ষমতা পোৱা, এবাৰ পোৱালি দিয়াৰ পাছত আনটো পোৱালি হোৱালৈ কম সময় লগা, পোৱালিৰ সংখ্যা অধিক, গাখীৰৰ পৰিমাণ বেছি আৰু ওখ লগতে দীঘল হ'লে বৰ ভাল হয়। আমাৰ পৰৱৰ্তী ভিডিঅ' ছাগলী বেমাৰ আজাৰৰ সন্দৰ্ভত থাকিব, সেয়েহে আগ্ৰহীসকলে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।